আজি মই বনাবলৈ লৈছোঁ এগ বিৰিয়ানী আৰু তাৰ বাবে মই লৈছোঁ কণী 4টা আৰু আলু এটা। এইখিনি মই সিজাই ল'লোঁ আৰু লগত লৈছোঁ 2টা পিঁয়াজ, আদা নহৰু, বিলাহী 2টা আৰু মটৰ কেইটামান। মই কেৰাহীত তেল দি দিছোঁ আৰু তেলখিনি গৰম হ'লেই কণীকেইটা আৰু আলুকেইটাকো ভাজি লওঁ। এইখিনি মোৰ ভাজি হৈ গ'ল। এতিয়া মই কাঢ়ি লওঁ। এতিয়া এইখিনি তেলতে মই পিঁয়াজখিনি ভাজি লওঁ। পিঁয়াজখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। পিঁয়াজখিনি মোৰ ভাজি হৈছে। এতিয়া মই এইখিনি কাঢ়ি ল'ম। তাৰপিছত মই এটা কুকাৰ বহাই দিছোঁ, কাৰণ বিৰিয়ানী মই কুকাৰতে বনাম। এতিয়া মই তেল দিছোঁ। তেল গৰম হোৱাত মই ডালচেনি আৰু লং দি দিছোঁ আৰু লগতে দি দিছোঁ বিলাহী। আৰু ইয়াতে দি দিছোঁ আদা নহৰু পেষ্ট। এতিয়া মই ইয়াত দিম হালধি, এচামুচ জিৰা, কাশ্মীৰী ৰেড চিলি পাউডাৰ আছে। ইয়াতে মই এতিয়া দিম মটৰখিনি আৰু ভাজি লোৱা পিঁয়াজ, নিমখ, এইখিনি এতিয়া ভালদৰে ভাজি ল'ব লাগিব। এতিয়া মই ইয়াত দিম বিৰিয়ানী মছলা। আৰু লগতে দি দিম চাউলখিনি। চাউলখিনি মই এঘণ্টাৰ আগতে তিয়াই থৈছিলোঁ।
এতিয়া মই ইয়াত পানী দিম। মই 2 গিলাচ পানী দিছোঁ আৰু এতিয়া মই কণীকেইটা দি দিছোঁ। লগতে ভাজি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া মই ঢাকোনখন মাৰি দিম। মই ঢাকোনখন মাৰি দিলোঁ আৰু এটা হুইচেল মাৰিলে মই অফ কৰি দিম। এটা চিটি মাৰিলে মই এতিয়া এয়া চাওক ইমান সুন্দৰ হৈছে। বিৰিয়ানী বনাই হৈ গ'ল। খুব চিম্পুলত বনাইছিলোঁ। এনেকৈ বনাই খাই চাব, খুব ভাল লাগে। আৰু আজি এই ৰেচিপিটো যদি ভাল লাগিল তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।